নমস্কার, আমি আজি অঞ্জুৱাৰা বেগমৰ ঘৰত উপস্থিত আছোঁ। আমাৰ এমআই লাইফষ্টাইলৰ এই যিখিনি প্ৰডাক্ট খাই তেওঁ বহুত বছৰ হ'ল, মানে হেৰি পোৱা নাছিলে, সন্তান এটাৰ মুখ দেখা পোৱা নাছিলে, গতিকে আজি তেওঁ মুখেৰে আমি শুনিম, নিজৰ মুখেৰে শুনিম যাতে তেওঁ এই প্ৰডাক্টটো খাই কিমান দিনৰ মূৰ ৰিজাল্ট পাইছে, কি হৈছে, তেওঁলোকৰ ওচৰত গৈ আছোঁ আমি। গতিকে তেওঁক গোটেইখিনি ক'বৰ কাৰণে আমি বিশেষভাৱে অনুৰোধ জনাইছোঁ। বাৰু আপোনাৰ নামটো কওক। অঞ্জুৱাৰা বেগম, ঠিক আছে। আপুনি এই আমাৰ যিটো প্ৰডাক্ট এম আই লাইফষ্টাইলৰ, এইটো কিমান দিন খালে আৰু কিমান দিনৰ মূৰত ৰিজাল্টটো আহিছে? এক মাহ খাই কিনে আপুনি ৰিজাল্টটো পাইছে ন? ঠিক আছে। এতিয়া এই সন্তানটো পোৱাৰ পিছত আপুনি খুব আনন্দিত নহয় জানো, হয়নে? গতিকে কিমান বছৰ আপোনাৰ নাছিলে? 4 বছৰ নাছিলে, হয়, ঠিকে আছে। এতিয়া আমি এই গোটেই ঘৰৰ পৰিয়ালটোকে দেখুৱাইছোঁ আৰু এই সন্তানটো আমি দেখুৱাইছোঁ, আৰু লগত এয়া আমাৰ তেখেতৰ হাজবেণ্ড। আপুনি দুই এষাৰ কওক। আমি আৰু কি কওঁ, অনুভৱটো কওক, আপোনাৰ কেনেকুৱা কি লাগিছে আজি? আজি আৰু ভাল লাগিছে, ভাল লাগিছে ন? অঁ, ঠিকে আছে। আমিও আজি বহুত যথেষ্ট আনন্দিত, কাৰণ আমি আজি এই এম আই লাইফষ্টাইলৰ যিটো প্ৰডাক্ট ব্যৱহাৰ কৰি আপোনালোকৰ ঘৰখনত এটা হাঁহিৰ বিৰিঙনি আনিছোঁ, হয়নে নহয়? আমিও আনন্দিত, লগত আপোনালোকো আনন্দিত, আৰু এয়া আমাৰ তেখেতৰ দেউতা, এই তেখেতো খুব আনন্দিত, গতিকে এয়া মা, তেখেতো আনন্দিত, গতিকে আপোনালোকৰ এয়া যদি আৰু যদি কিবা সমস্যা আছে তেতিয়াহ'লে আমি আছোঁ। গতিকে ইমানকে কৈ আজিৰ এই ভিডিঅ'টো সামৰণি মাৰিছোঁ। জয় হিন্দ, জয় এম আই লাইফষ্টাইল। থেংক ইউ, থেংক ইউ।